Around the floor, around the floor. Ziman hum kale pai. 40 minute goal. নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজি এখন বিশেষ ৰেষ্টুৰেণ্টলৈ আহিছো গুৱাহাটীৰ জুৰুত আৰু চিৰিয়াখানাৰ সন্মুখতে। ঠিক আপোনালোকে দেখিবলৈ পাব পে পাৰ মিনিট নামৰ ৰেষ্টুৰেণ্টখন। হয়তো বহুলোকে গম পায় আৰু বহুলোকে হয়তো গম নাপায়। আৰু এইখন ৰেষ্টুৰেণ্ট আপুনি সময় অনুযায়ী আপুনি পইচা দিব লাগিব। আপুনি যিখিনি খাদ্য থাকিব আপুনি তাতে কোনো আপোনাৰ প্ৰাইচ নাথাকে, কিমান প্লেটৰ দাম নাথাকে, আপুনি যিমান পাৰে সিমান খাব পাৰে। কিন্তু মিনিট হিচাপত আপুনি টকা দিব লাগিব। আমি প্ৰথমতে সুধি লওঁ কিমান দিব লাগিব। আৰু যিহেতু মই আজি অকলে খালে মোৰ লগত সহযোগী গুণজিত আহিছে, তেওঁকো দেখুৱাম। প্ৰথমতে দাদা সুধি ল'ব বিচাৰিছোঁ, এজনে যদি যায় পাৰ মিনিট কিমান বা দুজন গ'লে কিমান হ'ব? পাৰ মিনিট সবৰে 15 ৰুপিজ কৰি, মানে আপুনি এজন আহক দুজন আৰু লাগিলে গ্ৰুপত আহক পাঁচ ছজন, পাৰ মিনিট 15 ৰুপিজ কৰি পাৰ পাৰ্চন হিচাপত হ'ব। ধৰক খানা বেছি বেছি কৰিলে 200 ৰুপিজ ফাইন আছে। এবাৰ খানাটো চেক কৰি আহিব পাৰে। প্ৰথমতে আমি খানাটো চেক কৰি লওঁ, তাৰপাছত আমি ডিচাইড কৰিম। আমি ৰেষ্টুৰেণ্টৰ ভিতৰলৈ সোমাই আহিলোঁ। খুব এটা ধুনীয়া পৰিৱেশ। প্ৰথমতে আমি কি কি আছে ইয়াতে আমি আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। আমি নিজেও চাম ইয়াতে। আমি অহা নাই, প্ৰথম আহিছোঁ আজি যিহেতু। ইয়াতে ছালাড আপোনালোকে দেখিব আৰু আগুৱাই গৈ থাকিম। ইয়াতে হয়তো ইয়াতে চাটনি আছে, ইয়াতে চাটনি আছে আৰু আমি আগুৱাই গৈ থাকিম। ইয়াতে কি আছে আমি চাম, তাৰপিছত আমি ডিচাইড কৰিম কি খাম আচলতে। গুণজিত কি ক'বা? নিশ্চয়কৈ সোমাই খুব ভাল লাগিছে আৰু খুব ধুনীয়া পৰিৱেশ এটা, খুব ভালকে ডেকৰ কৰিছে। আৰু খানা কি কি আছে সেইটো চাব লগা এতিয়া মই ধৰিব পৰা নাই। ঠিক আছে, চুপ হয়, চুপ হয়। ইয়াতে পকোৰা পাব। তাকে, ইমানবোৰ আছে আৰু ইয়াতে প্ৰাইচ লিখা নাই। মোষ্ট ইম্পৰ্টেণ্ট থিংটো হ'ল যে যেতিয়া আমি দোকান এখনলৈ যাওঁ তেতিয়া তাত প্ৰাইচ লিখাই থাকে। ধৰি লওক ইয়াতে এনেকে প্ৰাইচ লিখাই থাকিব 60 ৰুপিজ, 70 ৰুপিজ, 80 ৰুপিজ। ইয়াতে প্ৰাইচ লিখা নাই, ইয়াতে টাইমটোৱে হ'ল প্ৰাইচ। আপুনি কিমান সময় থাকি ইয়াতে খাই কিমান সোনকালে খাব পাৰে। গতিকে ইণ্টাৰেষ্টিং হয়, কি কি আছে প্ৰথমতে চাই লওঁ। এইটো কি হয়? এইটো চুপে যেন লাগিছে। ইয়াতে নুডলছ, বাহ, টেকেলি পিঠাও আছে। এইটো চাউথ ইণ্ডিয়ানৰ চাম্বাৰ যেন লাগিছে। এইটো চানা ফ্ৰাই হয় চাগে। তাৰপিছত এইফালে আছে এইটো চিমলা মিৰ্চ চাটনি, পনীৰ, এইটো দাল যেন লাগিছে, দালি হয়। ৰাইচ কি কি খাম অংকুৰ, এতিয়া কি কি খাম বুলি ভাবিছা? আৰু আছে, ঢেৰ আছে, এতিয়াও শেষ হোৱা নাই। এইফালে আছে পুৰি, পুৰি আছে আৰু পাস্তা আৰু খীৰ। আপুনি পাস্তা খাবনে, পুৰি খাবনে, আপুনি ৰসম খাবনে, আপুনি পনীৰ খাবনে, কি কি খাব? ইয়াতে লাষ্টত ডিজাৰ্টত আছে খীৰ, খীৰটো খাম কিন্তু। ইয়েছ, খীৰটো খাব লাগিব। সেইটো যেতিয়া এতিয়া যাম, আমাৰ হাতত লিমিটেড বাজেট আছে আৰু সেই বাজেটত আমি খাব পাৰোঁ নে নোৱাৰোঁ সেইখিনি ট্ৰাই কৰিম। নাম আপোনাৰ অংকুৰ চেতিয়া, ফোন নাম্বাৰ 9577। নাম আৰু নাম্বাৰ দিলোঁ, ফোন নাম্বাৰ দিলোঁ, দেন ফোন নাম্বাৰ দিম। আপোনাৰ টাইম ষ্টাৰ্ট হৈ গৈছে, টাইম ষ্টাৰ্ট নাই, টাইম ষ্টাৰ্ট নাই। যিমান জলদি গৈ যিমান জলদি আহিব পাৰে সিমান কম এমাউণ্ট। বলা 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 বলা, প্ৰথমতে প্লেট ল'ব লাগিব আৰু মোৰ কাৰণে লৈ লৈছে একেবাৰে। তিনি মিনিট আমাৰ ইতিমধ্যে গ'ল। দুখনকৈ প্লেট আমাৰ ইতিমধ্যে তৈয়াৰ হৈছে। প্লেটকেইখন মই দেখাইছোঁ। ইয়াতে আমাৰ চাওমিন এতিয়া ক'বলৈ আমাৰ একচুৱেলি আমাৰ সময় নাই, আমি এতিয়া খামহে আৰু। আৰম্ভ কৰোঁ, আৰম্ভ কৰোঁ, যিমান সোনকালে পাৰিম। 4 মিনিট গ'ল। টেষ্টি, আচলতে আমাক ক'বৰ কাৰণে এতিয়া সময় খুব অভাৱ হৈছে, কাৰণ যিহেতু নেকি আমি সোনকালে খাব লাগে। কিন্তু বহুত টেষ্টি হয় আৰু যিয়ে খাই ভাল পায় তেওঁলোকে আহি ইয়াতে পে পাৰ মিনিটত খুব এনজয় কৰিব পাৰিব।
ফিচার আছে কোয়া হেলো বহুত টেস্টি হয় আর অ্যামাউন্ট বিলাকো খুব ভাল আছে পনির বিলাকো পিসেস বিলাক বহুত ডিসেন্ট সাইজৰ হয় পনির আৱলাকটো টাইম ইজ টিকিং অলরেডি আমার 7 মিনিট মান হলে সাগে হলে মই খাব নোৱাৰো এইখিনি পেলাই দিব পাৰিম নে নোৱাৰো কাৰণ আমাক কৈছিলে যে যদি ৱেষ্ট কৰে তেতিয়াহলে এক্সট্ৰাকে ফাইন লাগিব মানে যদি আপুনি কিবা কাৰণত বেছিকৈ ল'লে আৰু সেইখিনি যদি আপুনি নেখায় তেতিয়াহলে যদি সেইখিনি পেলনীয়ে যাবলৈ হয় এক্সট্ৰা ফাইন লাগিব গতিকে আপুনি প্লেটত লোৱা বস্তুখিনি খাবই লাগিব আমি খীৰ খালো সব ফিনিশ কৰিলো তো অলমোষ্ট উই আৰ গোয়িং হা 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 অংকুৰ সো ফাইনালি আমি ওলাই আহিলো এটা দাদাই কব আমার কিমান সময় হয়েছে 165 ইয়াতে ছটা বেলেগ বেলেগ কুজিন আছে বুলি কব পাৰি বেলেগ বেলেগ ফুড আইটেমস আছে আৰু 15 টকাত পার মিনিটত ছটা বেলেগ বেলেগ টেস্ট একদম ছটা বেলেগ বেলেগ টেস্ট লব পাৰিব মাত্র পার মিনিটত 15 টকা পার মিনিটত 15 টকা গতিকে খুব ইন্টারেস্টিং হয় আহক সাও কেনেকুৱা লাগে প্রত্যেকটো ফ্রেঞ্চ সাইকেলতে এজন বুকার থাকে তেখেতক ইয়াতে আহি এটা আপোনাৰ টাস্ক কৰিব পাৰে যে খাও কিমান খাও আজি